গৰখীয়া মই নকৈ জগা দামুৰীৰ পোৱালিৰ দৌৰ চাই ভাল পাওঁ মই আৰু ভাল পাওঁ কুহিপাত নৰাণীত শহাপহুৰ গাত বয়সৰ বসন্ত দৌৰ সেউজৰ প্ৰতি মোৰ আজন্ম একাত্ম হাবিয়া হালধীয়াহে তোমাৰ প্ৰিয় গৰখীয়া মই গৰুধূলিত মোৰ জীৱন নৈপৰীয়া সভাই সাৱটি ৰাখে অহৰহ বৰশী খেলত মোৰ সুখ সমনীয়াৰে পুখুৰীত চিলনী সাঁতোৰ এদিন সপোনত চেলি আহিছিল হিৰুদাৰ লগত কি যে উজ্জ্বল দুখনি মুখ যেন মৰিয়মৰ হাঁহি বহুদিন মই শুব পৰা নাছিলো নৈ পাৰৰ নাৱৰীয়া এজনক সপোনটোৰ কথা কলো তেওঁ হাঁহি এটা মাৰি কলে সপোন দেখিবলৈও হেনো বুকুত সপোন লাগে শব্দৰ বিষয়ে মোৰ বিশদ জ্ঞান নাই তথাপিও আজি মোক শব্দই নিচুকাই দুখৰ দিনত কবিতাই হহুৱাই কবিতাই নচুৱাই বাৰিষা চুমাৰ প্ৰয়োজন নাই বৰষাই কলিজা তিয়াই খৰালিত যাচিবা মৰম উদং পথাৰ গৰুজাকৰ মাজত মই গৰখীয়া আৰু মোৰ গৰখীয়া বাঁহী তুমি ফাগুন হবা নীলঞ্জনা নদীৰ পাৰত সোণাৰু আচল পাৰি বহিবা আৰু বতাহত মেলি দিবা চুলি সেই আজলি গাইজনীৰ চকু দুটাৰ দৰে তোমাৰ চকু শহাপহুৰ নাকটোৰ দৰে তোমাৰ নাক আৰু আমাৰ গাঁৱৰ গধূলিটোৰ দৰে তোমাৰ যৌৱন ইমান আকুল অমৃতময় মাদকতা দীপচাকিৰ পোহৰত উজ্বলি উঠে আমাৰ চুবুৰীটো বোলা উভতি যাওঁ তাই কয় আজি কিন্তু কবিতাৰ সপোন নেদেখিবা তাই মোৰ চকুত চাই ৰয় আমি ঘৰলৈ বুলি আগবাঢ়ো ৰাস্তাৰ দুকাষে জিলিৰ তন্ময়তা ভঙাৰ চিঞৰ তাই মোৰ হাতত ধৰি গুণগুণাই গৰখীয়া মই পথাৰৰ মাজতে গৰু চৰাও নৈপৰীয়া চামলিমা নৰাণীৰ মাজতে বিচাৰি পাওঁ